গুড মৰ্নিং, গুড আফটাৰনুন, গুড ইভিনিং যোনে যেতিয়া ভিডিঅ'টো চাই আছে। আজি ৰাতিপুৱা ওলালোঁ, মোৰ লগত প্ৰীতম পোৱালিও আছে। 6টা বাজিছে এতিয়া। তো গৈ আছোঁ পানী খেতিৰ ফালে, আইল নেচাৰৰ ওচৰত, দ্য লোনলি ট্ৰী বুলি, মানে অসমীয়াত ক'ব গ'লে অকলশৰীয়া গছৰ ওচৰত। তো তাতে বহুত ধুনীয়া জেগা, গোটেই কুঁৱলী, আৰু ইয়াৰে এটা লং ভিডিঅ' এটা আহিব, সেইটো মই ডেছক্ৰিপশ্যনত লিংক এটা দি দিম। তো যেনেকৈ যি পাৰোঁ, তো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু কেনেকুৱা পাইছে জনাব। তো এইখিনিয়ে চাই থাকক। চাৰিওফালে কুঁৱলী, তো এনেকৈ খোজকাঢ়ি আহিছোঁ। ভিডিঅ'টো চাই আছে চাগে, তো এইখিনিলৈকে চাইছে যিহেতু, এইখিনি আগলৈকেও চাব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব। লগ পাম নেক্সট ভিডিঅ'ত।